মই মিছিং লৰা মই অজলা মই ইমান সঁচা কথা কয় যে কাৰোবাৰ সঁচা কথাকো বিশ্বাসত ল'ব নোৱাৰো। অবি বনোৱা ভাত খাই খাই চহৰলৈ গ'লে বিহাৰী হোটেলৰ ভাতৰ সোৱাদ নাপাওঁ। অবিকা নাম চম্পাইঙত দিয়া মাছৰ সোৱাদ বেছি চি কেনেকৈ যে বাজে মিপাক কিতাই মাছ কাবই নাজানে বাজি বাজি উকান হৈ যায়। মই মিছিং লৰা মই অজলা মই ইমান ভাল লৰা ভালৰো ভাল মানুহবোৰে মোক উপলব্ধ কৰা যেন লাগে। মা মোৰ ঐক্যিত দেউতা মোৰ ঐক্যিত গাঁৱৰ চবেই ঐক্যিত ঐক্যিত মানুহবোৰ অজলা শিক্ষিত হ'লো মই মোৰ জটিলতাই মেৰিয়াই ধৰে মোক মেৰিয়াই ধৰে মানুহবোৰক গাঁওখনক মিপাক আছিল এটা লৈ মই জি আছো। মই আছিলোঁ অজলা মন মোৰ ক্ৰমাৎ হৈ পৰিল কজলা কজলা লেতেৰা হ'ল চিন্তা ভাৱনা। মই মিছিং লৰা মই অজলা ঐ ককায়া নাই মিপাক আগম ক'ব নাজানো মই আই মোৰ মিছিং দেউতা মোৰ মিছিং পৰ আপং বা নাম ৱাত পাই আলসুৱা মোৰ জিভা নুফুটে মুখত মিপাক আগ তই মোক কিয় লাজ দিয়া ভাতৰ ঠাইত বাট ভুলিলোৱেই যেনিবা মইতো ভোকাতুৰ আছিলোঁ। মিপাক কণেংবোৰ বৰ বেয়া ইমান ভাল পাই আয়ে বয় উলিওৱা কাপোৰযোৰ দিলোঁ বুজি নে নুবুজি মোৰ বুকুখনকে দুফাল কৰি থ মই মিছিং লৰা মই অজলা।